গুৱাহাটীত সোণৰ কলা বেহাত জড়িত বিজেপি নেতা ক্রাইম ব্রাঞ্চ আর জালুকবাড়ী আরক্ষীর জালত চারি সরবরাহকারী দেওবারে বিয়লি চারি বজাত ক্রাইম ব্রাঞ্চর সহযোগত জালুকবাড়ী আরক্ষীয়ে চলা অভিযানত হাতে লুটে ধরা পড়িল চারি অবৈধ সোণ সরবরাহকারী জয়দীপ হালদার উত্তম হালদার রাজেশ মণ্ডল আর রাজীব ধর ইয়ারে রাজীব ধর নামৰ অবৈধ সোণ সরবরাহকারীটো জালুকবাড়ী শাখার বিজেপি যুব মর্চার সভাপতি বহু বিয়াগম বিজেপি নেতার সঙ্গে সম্পর্ক আছে রাজীব ধরর এ এস জিরো ওয়ান বি কিউ জিরো সিক্স নাইন ফোর নম্বরের বাহনত সরবরাহ করেছিল সোণর বিস্কুট পিন্ধি থাকা টুপির ভিতর জয়দীপ হালদারে সুমাই আনিছিল সোণর বিস্কুট দুখত প্রতিটি বিস্কুটর ওজন এশ ছয়ষষ্ঠি গ্রাম জব্দ হওয়া সোণর বিস্কুটর মূল্য দশ লাখরও অধিক কালি এটা আমাৰ ক্রাইম ব্রাঞ্চৰ আৰু আমাৰ জালুকবাড়ী থানাৰ এটা যুটীয়া অভিযান চলিছিলে এটা সোর্স ইনফরমেশন আছিলে আৰু এখন গাড়ী আমি ওয়েগনৰ গাড়ী ইন্টারসেপ্ট কৰিবলৈ সক্ষম হৈছিলোঁ তাত আমাৰ চাৰিজন মানুহ পাইছিলোঁ তেওঁলোকৰ পজিশ্যন আমি দুটা গোল্ড বিস্কুট পাইছিলোঁ তাৰপিছত আমি গোল্ড বিস্কুটকেইটা কনফাৰ্ম কৰিলোঁ অথেণ্টিক হয়নে নহয় সেই মমেণ্টে চাৰিজন লোকক এতিয়া আমি জুডিচিয়েল কাষ্টডিলৈ ফৰৱাৰ্ড কৰিম যিহেতু আমাৰ কেছ ৰেজিষ্টাৰ হৈছে তেওঁলোকৰ এগেইনষ্টত প্রাথমিক তদন্তত সোণর বিস্কুট দুখন বরপেটার হাউলির পৰা অনা বুলি নিশ্চিত করেছে ক্রাইম ব্রাঞ্চর জালুকবাড়ী আরক্ষীয়ে হাউলিত সক্রিয় হয়ে আছে অবৈধ সোণর বৃহৎ চক্র এই চক্রটোয়ে গুৱাহাটীৰ পৰা চুরি করা সোণর অলংকার হাউলির কারখানাত গলাই রূপ দিয়ে বিস্কুটর গম পাইছো ইয়াত যেখিনি মানে চুরি হয় গোল্ড অর্নামেন্টস তেওঁলোকে তালে লৈ যায় হাউলিত কিছুমান মানে আপোনাৰ সৰু সৰু দোকান আছে বা আপোনাৰ কারখানা আছে তাত তেওঁলোকে এইবোৰ গলায় গলাই পেলাই আকৌ বিস্কিট ৰূপে তৈয়াৰী কৰে তাৰপিছত আপোনাৰ আকৌ চেল কৰে ইতিমধ্যে বিজেপি নেতা ৰাজীৱ ধৰৰ সৈতে আন তিনি অবৈধ সোণ সৰবৰাহকাৰীক মাৰাথন জেৰা চলাইছে আৰক্ষীয়ে জেৰাত প্ৰকাশ পাইছে কিছু চাঞ্চল্যকৰ তথ্য সোণৰ অবৈধ সৰবৰাহত জড়িত সীমা শুল্কৰ বিষয়া কৰ্মচাৰী কিন্তু জালুকবাৰী আৰক্ষীৰ আগত দিয়া এই ভাষ্য চাৰিওটা সৰবৰাহকাৰীয়ে অস্বীকাৰ কৰিলে সাংবাদিকৰ আগত নাই নাই এনে কৈছিলোঁ আমি হাউলি হোলচেলৰ পৰা এই হোলচেলত বিক্ৰী কৰে তাৰ পৰা আমি দুই পিচ ফাষ্ট কিনিছোঁ নাই নাই এইটো মিছা কথা আনহাতে চাৰি দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰি নিশাৰ ভাগতে ক্ৰাইম ব্ৰাঞ্চ আৰু জালুকবাৰী আৰক্ষীয়ে অভিযান চলালে বৰপেটাৰ হাউলিত কিন্তু আৰক্ষীয়ে কৰায়ত্ত কৰিব নোৱাৰিলে সোণ সৰবৰাহ কৰা চক্ৰটোৰ মুখ্য অভিযুক্ত ফলো অফ একচনো আমাৰ কালি আৰম্ভ হৈছে অলৰেডি কাৰণ কিং পিন যোন আছিলে তেখেতক ধৰিবলৈ আমি এটা দল পঠাইছিলোঁ ময়ো তাত অংশগ্ৰহণ কৰিছিলোঁ কিন্তু কিছু দুৰ্ভাগ্যবশতভাৱে তেখেতক কালি পোৱা নগ'ল কিন্তু তেখেতক ট্ৰেচ আউট কৰিলে আমি নিশ্চয় আৰু কিছুমান কথা পোহৰলৈ আহিব কিন্তু অবৈধ সোণৰ বিস্কুট সৰবৰাহ কৰা জালুকবাৰী শাখাৰ বিজেপি যুৱ মৰ্চাৰ সভাপতি ৰাজীৱ ধৰ গ্ৰেপ্তাৰ হোৱা ঘটনাটোৱে ৰাজ্যজুৰি সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্যৰ আজাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত কেমেৰাত নিত্য ডেকাৰ সৈতে ঋত্বিক কৌশিক নিউজ এইটিন অসম নৰ্থ ইষ্ট